আজির ভিডিওটো আপোনালোকৰ বাবে বহুত বেছি গুৰুত্বপূৰ্ণ হবলৈ গৈ আছে। আপোনালোকে ভিডিঅ'ৰ থাম্বনেইল আৰু টাইটেল দেখি নিশ্চয় গম পাইছে, হয় মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ ডাঙৰ ঘোষণা। ডাঙৰ ঘোষণা মানে আপোনালোকে থাম্বনেইলত নিশ্চয় দেখিছে যে অসম সাংস্কৃতিক মহাসংগ্ৰাম। তো ইয়াৰ ই কেনেকুৱা ধৰণৰ হ'ব এই সাংস্কৃতিক মহাসংগ্ৰাম, আপোনালোকে কি কি কৰিব লাগিব বা কেনেকুৱা ধৰণৰ আপোনালোকৰ সংগীতসমূহ থাকিব আৰু আপোনালোকে কিমান বছৰৰ পৰা আপোনালোকে কিমান বছৰলৈকে আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ এইখিনি আপোনালোকৰ 1,00,000 টকা অৰ্থাৎ আপোনালোকৰ প্ৰাইজসমূহ কেনেকুৱা ধৰণৰ কি হ'ব, আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়া কেনেকুৱা ধৰণৰ হ'ব, কেতিয়ালৈকে হ'ব, এই সকলোখিনি কথা আপোনালোকে সোনকালে ৰেজিষ্ট্ৰেশ্যন কৰি লওক, তো আবেদন কৰি লওক। আপোনালোকে সকলোখিনি কথা এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰা হ'ব। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা কৈছিলে সেইখিনিও আপোনালোকক ভালদৰে আপোনালোকক শুনোৱাম। আপোনালোকে ভালদৰে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম, আপোনালোকে যদি শেষলৈকে চাই ভিডিঅ'টো, তো ভিডিঅ'টো শেষত আপোনালোকে কেনেকৈ পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনাব বুলি আশা কৰিলোঁ। এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ইয়াৰ ওপৰত কেনেদৰে কোনসমূহ কথা কৈছিলে, কেতিয়াৰ পৰা কিখিনি কাম আৰম্ভ হ'ব, প্ৰক্ৰিয়াসমূহ কেনেধৰণৰ হ'ব, সকলোখিনি আপোনালোকক শুনোৱাইছোঁ। আপোনালোকে ভালদৰে শুনি লওক সকলোখিনি কথা, তাৰপৰা আমি সবিশেষ সকলোখিনি ভালদৰে আলোচনা কৰিম। অসম সাংস্কৃতিক মহাসংগ্ৰামৰ প্ৰতীক চিহ্নৰ শীৰ্ষগীতেল বিজয়ী প্ৰশংসা পত্ৰৰ জিংগল গীত আৰু বিচাৰকৰ গীত আজি আমি সকলোৱে আনুষ্ঠানিকভাৱে মুকলি কৰিছো। অহা 25 অক্টোবৰ 2024 চনৰ পৰা 7 ফেব্ৰুৱাৰী তাৰিখলৈকে চ' এতিয়া আপোনালোকে পোনপ্ৰথমে শুনিলে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে, কেতিয়াৰ পৰা আৰম্ভ হ'ব বা আপোনালোকৰ কেতিয়া শেষ হ'ব, তো এইখিনি আপোনালোকে প্ৰথমতে শুনিলে। তাৰপিছত মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা কৈছিলে আপোনালোকে ভালদৰে শুনিলে। অসমৰ প্ৰতিখন গাঁও পঞ্চায়ত, পৌৰ নিকায়, ৱাৰ্ড, VCDC, MSC আদিত আমাৰ তৃণমূল পৰ্যায়ৰ প্ৰথম প্ৰতিযোগিতাখন আৰম্ভ হ'ব। এই প্ৰতিযোগিতাত আমি কেইবাটাও সংগীতৰ আমি প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ আৰু কেইবাটাও শাখা অৰ্থাৎ বিভিন্ন বয়সত আমি কলা কুশলীসকলক বিভক্ত কৰি এই প্ৰতিযোগিতা অনুষ্ঠিত কৰিব খুজিছোঁ। এই প্ৰতিযোগিতা জ্যোতি সংগীত, ৰাভা সংগীত, ভূপেন্দ্ৰ সংগীত, ৰবীন্দ্ৰ সংগীত এই চাৰিটা শিতানত চলো বা ব্যক্তিগত পৰ্যায়ত অনুষ্ঠিত হ'ব আৰু গ্ৰুপ পৰ্যায়ত বিহু নৃত্য আৰু অসমৰ লোকগীত লোকনৃত্য তাত ঝুমুৰ থাকিব পাৰে, আমাৰ জনজাতীয় লোকসকলৰ নৃত্য থাকিব পাৰে, থলুৱা মাটিৰ গুণ থকা প্ৰত্যেকটো নৃত্য এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব। কোৱাৰ প্ৰয়োজন নাথাকে যে বিহু নৃত্য আৰু লোকনৃত্য গ্ৰুপ হ'ব বা এইটো এটা দলীয় শাখাৰ প্ৰতিযোগিতা হ'ব। প্ৰতিযোগিতাসমূহ আমি 3টা শাখাত অনুষ্ঠিত কৰিম। ক শাখা 12-18 বছৰ, খ শাখা 19-24 বছৰ আৰু গ শাখা 25-35 বছৰ অৰ্থাৎ 12-35 বছৰলৈ সকলো যুৱক যুৱতীয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ এতিয়া আপোনালোকে গম পালে কোনসমূহ সংগীত থাকিব, কেনেকুৱা ধৰণৰ হ'ব আৰু আপোনালোকৰ কেনেধৰণৰ হ'ব সেইখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ক'লে আৰু আপোনালোকৰ শাখা কেইটা থাকিব সেইখিনিও ক'লে আৰু বয়সৰ ফালৰ পৰা আপোনালোকক সেইখিনি
ভাগ ভাগ কৰি দিয়া থাকিব, আপোনালোকৰ তিনিটা শাখা থাকিব, অৰ্থাৎ আপোনালোকৰ বয়সৰ সময়সীমা থাকিব ক খ গ তেনেদৰে। আপোনালোকৰ মুঠৰ ওপৰত আপোনালোকে আবেদন কৰিব পাৰিব 12 বছৰৰ পৰা 35 বছৰ বয়সলৈকে। তো সেইখিনি আপোনালোকে সিমানখিনি বয়সৰ অৰ্থাৎ 35 বছৰলৈকে যদি আপোনালোকে সেইখিনি হৈছে তেনেহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু শাখাখিনিৰ কথা গমে পালে আৰু আপোনালোকৰ কেনেদৰে কোনসমূহ সংগীত গাব লাগিব, সেইখিনি কেনেদৰে কৰিব লাগিব, সেইখিনি আপোনালোকক ক'লে তো পিছৰ পৰ্যায়ত তাৰ পৰা কেনেদৰে কি হ'ব সেইখিনি আপোনালোকে শুনি লওক। উপায়ুক্তৰ কাৰ্যালয় আছে বা আয়ুক্তৰ কাৰ্যালয় আছে, তেওঁলোকে অফলাইন আবেদন পত্ৰ আমাৰ যুৱক যুৱতীসকলক দিব আৰু যিসকলে অনলাইন কৰিব খোজে তেওঁলোকেও directorate.asam.gov.in ডাউনলোড কৰি তেওঁলোকে পঞ্চায়তৰ কাৰ্যালয় বা পৌৰসভাৰ কাৰ্যালয় বা খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ত জমা দিব পাৰিব। আমি ইতিমধ্যে উল্লেখ কৰিছো যে 25 অক্টোবৰৰ পৰা এই প্ৰতিযোগিতা আৰম্ভ হৈ 7 ফেব্ৰুৱাৰীত ইয়াৰ আমি চূড়ান্ত প্ৰতিযোগিতাসমূহ অনুষ্ঠিত কৰিম। 25 অক্টোবৰৰ পৰা 25 নৱেম্বৰলৈ গাঁও পঞ্চায়ত, পৌৰ নিকায়, ৱাৰ্ড, DC, MSC আদি পৰ্যায়ত আমাৰ প্ৰথম প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। প্ৰতিটো শাখা আৰু প্ৰতিটো সংগীত বা নৃত্যৰ প্ৰতিটো শাখাৰ পৰা 3 গৰাকী বিজয়ী আমি বিধানসভা পৰ্যায়লৈকে লৈ আহিম। অৰ্থাৎ এটা বিধানসভা সমষ্টিৰ অন্তৰ্গত যিমান পঞ্চায়ত আছে, VCMC আছে, MSC আছে, তাতে জ্যোতি সংগীতৰ 3টা শাখাৰ প্ৰথম, দ্বিতীয়, বিশ্বৰাভা সংগীতৰ 3টা শাখাৰ প্ৰথম, দ্বিতীয়, ৰবীন্দ্ৰ সংগীতৰ প্ৰথম, দ্বিতীয়, বিহু নৃত্যৰ প্ৰথম, দ্বিতীয় আৰু লোকনৃত্যৰ প্ৰথম, দ্বিতীয় 3টা আৰু ভূপেন্দ্ৰ সংগীতৰ প্ৰথম, দ্বিতীয়, 3টা শাখাৰ বিজয়ী প্ৰথম, দ্বিতীয় আৰু তৃতীয় গৰাকী প্ৰতিযোগীয়ে বিধানসভা পৰ্যায়ত তেওঁলোকে প্ৰতিযোগিতাৰ বাবে আহিব। বিধানসভাৰ এই প্ৰতিযোগিতা আমি 26 নৱেম্বৰৰ পৰা 30 নৱেম্বৰৰ ভিতৰত কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। ৰাজ্যৰ যাতে এই গোটেই অনুষ্ঠানটোলৈ আমি আৰু যথেষ্ট ভাল কৰিব পাৰোঁ, প্ৰতিযোগীসকলক বিধানসভা পৰ্যায়ত আমি অকণমান সুবিধা দিব পাৰোঁ। চ' আপোনালোকে শুনিলে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে ক'লে, আপোনালোকক কেনেকুৱা ধৰণৰ হ'ব, কিমান বছৰৰ পৰা কিমান বছৰলৈকে দিব পাৰিব, আপোনালোকে কেনেকুৱা ধৰণৰ শাখা হ'ব, কোনসমূহ সংগীত থাকিব আৰু আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াবোৰ কেনেকুৱা ধৰণে হ'বগৈ, শেষ পৰ্যায়ত কেনেকুৱা কি হ'ব আৰু নিশ্চয় আপোনালোকৰ সেইখিনি পুৰস্কাৰ থাকিব। তো আজি ভিডিঅ'টোত এইখিনি আছিলে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ। নতুন যদি কিবা আপডেট আহি থাকে আপোনালোকক এই বিষয়ত আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। চ' সেইবাবে আপোনালোকক ভিডিঅ'টো শেষত এটা অনুৰোধ কৰিম, যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়।